আজি আমাৰ মৌলানা আজাদ মৰকজ একাডেমি গুৱাহাটীৰ উদ্যোগত বছৰেকীয়া চিলতুল নবীৰ মাহফিলৰ আমি আয়োজন কৰিছোঁ। এইখন অনুষ্ঠানৰ পেৰেণ্ট অনুষ্ঠান যিখন মৰকজ একাডেমি হুজাইত এটা কাৰ্যসূচী লোৱা হৈছে যোৱা কেইবাবছৰৰ পৰা, যে আমাৰ স্কুলবোৰত প্ৰতি বছৰে আমি চিলতুল নবীৰ নামত এটা অনুষ্ঠান কৰোঁ, বছৰেকীয়া যিটো স্কুল ডে হয় সেই হিচাপে। আৰু তাত মহানবী সাল্লাল্লাহু আলাইহি ছাল্লামৰ জীৱনৰ চৰিত্ৰ বিষয়ে ল'ৰা ছোৱালীবিলাকে বিভিন্ন কথাবোৰ, কুইজ কম্পিটিশ্যন হয়, ৰচনা প্ৰতিযোগিতা হয়, বক্তব্য প্ৰতিযোগিতা হয়। আৰু এই অনুষ্ঠানটো আমি কৰাৰ মূল কাৰণটো, উদ্দেশ্যটো হ'ল যে শিক্ষাৰ লগতে নীতি শিক্ষাৰ কথাটো আজিকালি খুব চৰ্চিত হৈ আছে। আমি সকলোৱে জানো যে মানুহ শিক্ষিত হৈ আছে, কিন্তু নৈতিকভাৱে মানুহৰ নৈতিকতাটো বাঢ়ি অহা নাই। সেই ক্ষেত্ৰত আমাৰ বিবেচনা হ'ল যে মহম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লাম বা জগতত যিসকল মহাপুৰুষ প্ৰেৰিত হৈছে আল্লাহৰ ফালৰ পৰা, তাৰ ভিতৰত হজৰত মহম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লাম পৃথিৱীৰ ভিতৰত এগৰাকী আদৰ্শ পুৰুষ আছিল বুলি জগতৰ সকলো মানুহে মানি লৈছে। আৰু তেখেতৰ জীৱন চৰিত আলোচনা কৰি আমি যদি তাত সৰু বয়সতে শিশুসকলক সেই সম্পৰ্কে এটা মানসিকতা গঢ়ি তুলি দিব পাৰোঁ, ভৱিষ্যত জীৱনত তেওঁলোকে এটা নৈতিক দিশত এইটো চিৰাতুন নবী, চিৰত শব্দটোৰ অৰ্থ হ'ল মহম্মদ, মানে নবীজীৰ জীৱনৰ আদৰ্শ। সেই আদৰ্শৰ বিষয়ে আলোচনা কৰা আৰু এই আদৰ্শটো নিজৰ জীৱনত ফুটাই তোলাৰ কাৰণে প্ৰগ্ৰামটো কাৰ্যসূচীত আমি হৈছোঁ। আজি আমাৰ মৌলানা আজাদ মৰকজ একাডেমি গুৱাহাটীৰ উদ্যোগত বছৰেকীয়া চিলতুল নবীৰ মাহফিলৰ আমি আয়োজন কৰিছোঁ। এইখন অনুষ্ঠানৰ পেৰেণ্ট অনুষ্ঠান যিখন মৰকজ একাডেমি হুজাইত এটা কাৰ্যসূচী লোৱা হৈছে যোৱা কেইবাবছৰৰ পৰা, যে আমাৰ স্কুলবোৰত প্ৰতি বছৰে আমি চিলতুল নবীৰ নামত এটা অনুষ্ঠান কৰোঁ, বছৰেকীয়া যিটো স্কুল ডে হয় সেই হিচাপে। আৰু তাত মহানবী সাল্লাল্লাহু আলাইহি ছাল্লামৰ জীৱনৰ চৰিত্ৰ বিষয়ে ল'ৰা ছোৱালীবিলাকে বিভিন্ন কথাবোৰ, কুইজ কম্পিটিশ্যন হয়, ৰচনা প্ৰতিযোগিতা হয়, বক্তব্য প্ৰতিযোগিতা হয়। আৰু এই অনুষ্ঠানটো আমি কৰাৰ মূল কাৰণটো, উদ্দেশ্যটো হ'ল যে শিক্ষাৰ লগতে নীতি শিক্ষাৰ কথাটো আজিকালি খুব চৰ্চিত হৈ আছে। আমি সকলোৱে জানো যে মানুহ শিক্ষিত হৈ আছে, কিন্তু নৈতিকভাৱে মানুহৰ নৈতিকতাটো বাঢ়ি অহা নাই। সেই ক্ষেত্ৰত আমাৰ বিবেচনা হ'ল যে মহম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লাম বা জগতত যিসকল মহাপুৰুষ প্ৰেৰিত হৈছে আল্লাহৰ ফালৰ পৰা, তাৰ ভিতৰত হজৰত মহম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লাম পৃথিৱীৰ ভিতৰত এগৰাকী আদৰ্শ পুৰুষ আছিল বুলি জগতৰ সকলো মানুহে মানি লৈছে। আৰু তেখেতৰ জীৱন চৰিত আলোচনা কৰি আমি যদি তাত সৰু বয়সতে শিশুসকলক সেই সম্পৰ্কে এটা মানসিকতা গঢ়ি তুলি দিব পাৰোঁ, ভৱিষ্যত জীৱনত তেওঁলোকে এটা নৈতিক দিশত এইটো চিৰাতুন নবী, চিৰত শব্দটোৰ অৰ্থ হ'ল মহম্মদ, মানে নবীজীৰ জীৱনৰ আদৰ্শ। সেই আদৰ্শৰ বিষয়ে আলোচনা কৰা আৰু এই আদৰ্শটো নিজৰ জীৱনত ফুটাই তোলাৰ কাৰণে প্ৰগ্ৰামটো কাৰ্যসূচীত আমি হৈছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।